ওদালগুৰিত ক্ৰমান্বয়ে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত আতংক দিন পাৰ কৰিবলগীয়া হৈছে ৰাইজে ইখনৰ পিছত সিখন সজাগতামূলক সভা অনুষ্ঠিত কৰি আহিছে যদিও ৰোধিব পৰা নাই এই সংঘাত জিলাখনত দুহেজাৰ তেইছ বৰ্ষৰ পৰাই বৰ্তমানলৈকে সোতৰজন লোকৰ মৃত্যু হোৱাৰ লগতে সাতটা হাতী মৃত্যুমুখত পৰিছে আমি আপোনালোকক ইতিমধ্যে ওদালগুৰিত ধাৰাবাহিকভাৱে বন্য হস্তি কিদৰে উপদ্ৰৱ চলাই গৈছে সেই পৰিৱেশ দেখুৱাই গৈছোঁ আজি হাতী আৰু মানুহৰ এই সংঘাতৰ যিটো সমীক্ষা সেই সমীক্ষাটো আমি আপোনালোকৰ আগত দাঙি ধৰিছো এই সন্দৰ্ভত আমাক কিছু সবিশেষ জনাব সাংবাদিক মুছাদ্দিক হুছেইন হাতী আৰু মানুহৰ সংঘাত এয়া ওদালগুৰি জিলাৰ দীৰ্ঘদিনীয়া সমস্যা কিন্তু আজি পৰ্যন্ত হাতী আৰু মানুহৰ যি সংঘাত সেই সংঘাত কিন্তু নিৰাময়ৰ ক্ষেত্ৰত বি টি আৰ চৰকাৰে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যদিও ইয়াক কিন্তু ইয়াক ৰোধ কৰিব পৰা নাই আটাইতকৈ ডাঙৰ কথা মোৰ লগত এই মুহূৰ্তত মই আছোঁ এই বৰনদী অভয়াৰণ্যত মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট বাবুৰিয়ানে দেখুৱাইছে বিশেষকৈ হাতী আৰু মানুহৰ সংঘাতত নিৰ্যাতিত হোৱা পৰিয়াল দল সংগঠন তথা বি টি আৰ প্ৰশাসনে এইধৰণে তেখেতসকলে এক সজাগতা সভা আয়োজন কৰিছে কি ধৰণে আচলতে এই সমস্যা সমাধান কৰিব সেই সম্পৰ্কত আজি এক সজাগতা সভাত মিলিত হয় দল সংগঠন তথা বি টি আৰ প্ৰশাসনৰ বিষয়ববীয়াসকল বিশেষকৈ ক'ব লাগিব ওদালগুৰি জিলাত ক্ৰমাগতভাৱে দীৰ্ঘদিন ধৰি এই যি আচলতে হাতী মানুহৰ সংঘাত এই সংঘাত বৃদ্ধি হৈ আছে কিন্তু ক্ৰমাগতভাৱে যদি আমি চাওঁ এই আজিৰ যিটো প্ৰচেষ্টা আপোনালোকে হাতত লৈছে মেন ইউনিভেল অৰ্থাৎ হাতী মানুহৰ সংঘাতৰ সজাগতা আমি পাতিবলৈ দেখিছোঁ কিন্তু শেহতীয়াভাৱে এতিয়া মানুহ আৰু জীৱন জন্তুৰ মানে যিটো সংঘাত সেই সংঘাতৰ ওপৰত আচলতে এই যি সজাগতা কৰিবলগীয়া অৱস্থা হৈছে কিয় এনে এটা পৰিৱেশ হৈছে বা কি ধৰণে আপোনালোকে ভাবিছে গোটেই বিষয়বিলাক মেইন এলিমে এনিমেল কনফ্লিক্ট অৰ্থাৎ হাতী আৰু জীৱ জন্তু মানুহ আৰু জীৱ জন্তুৰ মাজৰ যিটো সংঘাত সেই সংঘাতটো আমাৰ ইয়াত বুলি নহয় মাত্ৰ সমগ্ৰ দেশতে আমি দেখিবলৈ পাওঁ কিন্তু আমাৰ নজৰটো আছে কি আমাৰ বডোলেণ্ড অঞ্চলত বিশেষকৈ যিসকল অভয়াৰণ্যৰ লগত লাগি থকা গাঁও বিশেষ বিশেষকৈ ক্ষতিগ্ৰস্ত হয় তেখেতসকলক যাতে আমি সকাহ দিবলৈ পাওঁ বা জন্তুও নমৰে মানুহো নমৰে বা জন্তুৰ জীৱনো নষ্ট নহয় বা মানুহৰ জীৱনো নষ্ট নহয় তাৰ কাৰণে আমি কাম কৰিব লৈছোঁ আমাৰ বডলেণ্ড অঞ্চলতো হাতী আৰু মানুহৰ বিশেষকৈ সংঘাতটো এইটো নতুন কথা নহয় বহুত পুৰণা কথা কিন্তু কোনটো বা বছৰত কম হয় কোনটো বা বছৰত বেছি হয় ত' তাৰ কাৰণে আমি বিশেষকৈ ৰাইজক সজাগতা কৰিব আমি বিচাৰিছোঁ যিসকল অভয়াৰণ্যৰ লগত লাগি থকা গাঁৱৰ ৰাইজ তেখেতসকলক সজাগ আমি কৰিব বিচাৰিছোঁ যাতে জীৱ জন্তু আমাৰ শত্ৰু নহয় এই মনোভাৱটো তেওঁলোকে মনত সোমাই লয় জীৱ জন্তুকো মৰম কৰিবলৈ শিক্ষক বা জীৱ জন্তুৰ লগত সহবাস কৰিব কাৰণে যিখিনি পন্থা লাগে এই পন্থাখিনি যাতে তেওঁলোকে শিকে বা তেওঁলোকে যদি জাহ্নী লয় তাৰ কাৰণে আমি সজাগতা কৰিব বিচাৰিছোঁ আজি আমাৰ বৰুণদী অভয়াৰণ্য সেই প্ৰথম কাৰ্যসূচী আমাৰ এই বৰুণদী অভয়াৰণৰ লগত যিসকল গাঁও লাগি আছে এই গাঁওসমূহৰ ৰাইজক আমি মাতিছোঁ আমাৰ বিভিন্ন ছাত্ৰ সন্থাৰ বিষয়ববীয়াক আমি মাতিছোঁ গাঁওবুঢ়াক মাতিছোঁ ভি চি ডি চি চেয়াৰমেনসকলক আমি মাতিছোঁ ভি ডি বি চেক্ৰেটাৰীসকলক মাতিছোঁ আমাৰ আৰক্ষী তেওঁলোককো মাতিছোঁ কাৰণ আৰক্ষীসকলৰ সহযোগত আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে কাম কৰে গতিকে তেখেতসকলকো আমি মাতিছোঁ আমি যৌথভাৱে এটা প্ৰচেষ্টা আমি কৰিব বিচাৰিছোঁ যাতে আমাৰ এই বৰনদী অভয়াৰণ্যত যাতে জীৱ জন্তু আৰু মানুহৰ মাজত যাতে সংঘাত নহয় বিশেষকৈ হাতী আৰু মানুহৰ মাজত যাতে সংঘাত নহয় সেইটো আমি ৰোধ কৰিব বিচাৰিছোঁ আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে তাৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছে বি টি আৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়া আৰু আমাৰ বি টি আৰৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কাৰণে আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ